এয়া আবেলি 4 বজাত আমি ওলালোঁ ৰামলালা দৰ্শন অভিমুখে। আৰু এয়া ৰামলালাত আমি গৈ আছোঁ গীতাঞ্জলি বাইদেউ, কল্পনা গোস্বামী বাইদেউ, অনামিকা বাইদেউ আৰু লগতে ঋতুমণি। আমি আহি আছোঁ এয়া অযোধ্যাৰ ৰাম মন্দিৰ দৰ্শন কৰিবলৈ। ৰাম মন্দিৰৰ ৰাস্তাৰ দাঁতিত থকা যিবিলাক ৱাল, এই ৱালৰ প্ৰতিটোতে ৰামৰ প্ৰতিচিহ্ন অংকিত কৰিছে। ইমান সুন্দৰ ৰাম কাৰ্যকৰী নাই নেকি হনুমান কিছে এটা আটক ধুনীয়া পৰিৱেশ ভগৱানৰ কি বুলি বনাইছে, ইমান ধুনীয়া লাগিছে। ইয়াৰ চিনাৰীবিলাক চাওক ইমান ধুনীয়া। ৰাৱণৰ 10 মূৰ্তিৰ যিটো সংগীত কৰা আছে ইয়াতে, ইয়াতে এটা গীত দিয়া আছে আৰু এই গীতটোতে ৰাৱণৰ 10টা মুখ নিৰ্দিষ্ট এটা গীত দিয়া আছে। ইমান ধুনীয়া পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশেই বিৰাজ কৰিছে সঁচাকৈ। দেখিলে এটা নকম নবা কল্পনা বাইদেউ নহয় মোৰ লগত এনি টাইম খাটাং খুটুং খাটাং খুটুং, ইমান বদমাছ হয় তাৰমানে এইজনী এইজনী অনামিকা বা আমাৰ কিন্তু মনৰ মধ্যে একদম প্ৰায় ৰেছপনচিবল, একদম মেন ৰেছপনচিবল মেন। আৰু আমাৰ এয়া বিশ্বনাথৰ গীতাঞ্জলি বাইদেউ মোক আৰু ডম দি থাকে দিয়কচোন এটা কথাৰ কাৰণে, এইটো নকওঁ আপোনালোকক পিছত জনাম। কল্পনা বাইদেউ কি এয়া সোমালোঁ আমি মন্দিৰত। ইয়াতে বহুত গৰম, আমি থকাকেইদিন 47 মাৰিছে, গৰমত টোপনি নাই, বহুত গৰম। এতিয়া ৰ'দ দিলেই, ৰাম মন্দিৰ আহি পাওঁতে ৰ'দ দিলেই, আপোনালোকে চাব উৎকট গৰম, উৎকট গৰমৰ মাজত আমি এনে কৰি আছোঁ আৰু মন্দিৰ দৰ্শন কৰিবলৈ পাম বুলি সৌভাগ্য অনুভৱ কৰিছোঁ অলপমান। এয়া ৰাম মন্দিৰৰ গেটৰ ভিতৰ ভাগ, এই দৰ্শনাৰ্থীবিলাক আহি আছে ৰাম মন্দিৰ দৰ্শন কৰিবলৈ। এয়া আহি আছে, আমিও সোমাই আছোঁ গেটলৈ। ইমান ভিৰ আপোনালোকে দেখিছে, এই পুৱা 5-5:30 বজাতে ইমান ভিৰ হৈছে ভক্তৰ। ভক্তৰ ভিৰত এনেকৈ বেৰ বান্ধাই আছে, শাৰী শাৰী যাব লাগে, এনেকুৱা ভিৰ ভক্তৰ। সঁচাকৈ বহুত আপ্লুত হৈছোঁ আহি কেনে ভগৱানৰ দৰ্শন পোৱাৰ কাৰণে। আৰু সকলোৰে মংগলৰ কাৰণে প্ৰণাম কৰিম ভগৱানক। ইয়াতে সকলো বস্তু লকাৰত থ'ব লাগিব, ইয়াতে লকাৰৰ নম্বৰ দিয়া আছে 21, 20, 1 এনেকৈ আছে। আৰু ইয়াতে সকলো বেগ, মোবাইল গোটেইবিলাক লকাৰত থ'ব লাগিব। আৰু লকাৰত থৈ আমি অকণমান ইয়াতে ভাগৰ জিৰাইছোঁ, ভাগৰ লাগিছে, লকাৰত থ'ব লাগিব সকলোবোৰ বস্তু লকাৰত থৈ। চেণ্ডেল বেলেগ লকাৰত থ'ব লাগিব, বেগ মোবাইল বেলেগ লকাৰত থ'ব লাগিব, আৰু লকাৰত থৈ কেনে যাব লাগিব। আৰু পিছত তেওঁলোকে এটা টকেন দিয়ে আৰু সেই টকেনক আমি যিটো ফালেৰে আমাক লকাৰত বস্তু আমি জমা কৰোঁ তাৰ বিপৰীত দিশত, অৰ্থাৎ পিছফালেৰে আমি সেই লকাৰৰ টোকেন দেখুৱাই আমি বস্তুবিলাক ল'ব লাগিব। আৰু ইয়াতে এইটো জিৰণি চলা, ইয়াতে জিৰোৱাৰ কাৰণে চকী পাৰাই আছে। আচলতে আমাৰ আপোনালোকক মন্দিৰটো আমি দেখুৱাব নোৱাৰিলোঁ, মন্দিৰটো দেখুৱাব পাৰিলোঁ কিন্তু মূৰ্তি দেখুৱাব নোৱাৰিলোঁ, কাৰণ মোবাইল এলাও নাই আৰু ভিতৰত থিয় থিয় সেৱা কৰিব লাগে। আৰু কোনোবাই মানুহ নিলে ভিতৰত এটা ডাঙৰ কলম আছে, সেই কলমটো মানে যিবিলাক দান নিয়া হয় বা বৰঙণি দিয়া হয় সেই দান বৰঙণি ভগৱানৰ নামত তাত দিব লাগে, কিন্তু ভিতৰত মোবাইল নিয়া এলাও নাই, সেইকাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। আমি এতিয়া যাবলৈ ওলালোঁ, এয়া আহি আছোঁ আমি, এতিয়া যাম আমি ড্ৰেছ ঘৰত খুলি আমি যিটো ৰুমত আছোঁ সৰস্বতী হোটেল, সৰস্বতী হোটেলত আমি আমি ড্ৰেছ পাতিবিলাক খুলি আমি হনুমানগুৰি মন্দিৰ চাবলৈ যাওঁ। এয়া হনুমানগুৰি মন্দিৰ, আৰু এয়া হনুমানগুৰি মন্দিৰতো একেই ভিৰ আপোনালোকে দেখিছে।
হনুমান মন্দির আগতে পূজা করব লাগে আমি পূজা করছো আগতে আর এবার করলো গতি হনুমান মন্দির তিতিয়া ভিডিও করা হয়েছে যেটা ভিডিও করি হনুমান মন্দির আমি সোমাই কেনে আমি আপনাদের দেখাম ভিতর প্রবেশ করব দিয়ে মোবাইল এলাও আছে হনুমান মন্দির